তাৰ দিগন্তদাৰ পইচা 5 লাখ টকা ওলাই আনি আছোঁ। আনি থাকোঁতে এনে ঠিকাই আছে, মোক ষ্টেট বেংক HDFC বেংকৰ সন্মুখত তাৰমানে ঠেকাত পৰিছোঁ, মই সেইখিনি মই শ্ল' কৰিছোঁ, তাৰপৰা এইখিনি মই ঠিকাই আহি আছোঁ। আহি থকা এইখিনি তাত মোক তাৰমানে খুন্দাব খুজিছে, খুন্দাব খুজিছে মানে মোক খুন্দা মাৰিছে, মাৰোঁতে মই চাই ধুৱাইছোঁ, চাই ধুৱাই এটা ল'ৰা তাৰমানে থকা মানতাৰকে মোৰ বেগখন ধৰিব খুজিছে। মই হেণ্ডেলতে আছে না, হেণ্ডেল এৰা দিয়া না, পাছত যায় নেক্সট আৰু তাৰমানে তোমাৰ গাড়ীখন এতিয়া এইচাইড পৰি গ'লোঁ। এনে T20 পালছাৰ, পিছত কি হ'ল? পিছত বেগখন লৈ গুচি গ'ল, মই পৰিয়ে থাকিলোঁ HDFC বেংকৰ সন্মুখত। ICICI বেংকৰ সন্মুখতে কেই লাখ আছিল? 5 লাখ টকা আছিল। ক'ৰ পৰা আনিছিল? ৰঙিয়া ষ্টেট বেংকৰ পৰা।